নলবাৰীৰ হৰি মন্দিৰত প্ৰজ্ঞানগৰীৰ উদ্যোগত জীৱন্ত ৰাস ভাওনা কৰ্মশালাৰ আয়োজন। আনুষ্ঠানিকভাৱে উদ্বোধন কৰিলে নৃত্যাচাৰ্য পদ্মশ্ৰী যতীন গোস্বামীয়ে। শ্ৰী শ্ৰী হৰি মন্দিৰৰ প্ৰাংগণত প্ৰজ্ঞা নলবাৰীৰ উদ্যোগত জীৱন্ত ৰাস আৰু ভাওনাৰ কৰ্মশালা সোমবাৰৰ পৰা আৰম্ভ হৈছে। অহা 25 নৱেম্বৰলৈ চলিব এই কৰ্মশালা। প্ৰজ্ঞা নলবাৰীৰ সভাপতি মুনীন দাসৰ সঞ্চালনাত অনুষ্ঠিত কৰ্মশালাৰ সভাত নলবাৰী বিধায়ক মন্ত্ৰী তথা 90 সংখ্যক ৰাস মহোৎসৱ সমিতিৰ সভাপতি জয়ন্ত মল্ল বৰুৱা উপস্থিত থাকে। আনহাতে কৰ্মশালাখন উদ্বোধন কৰি নৃত্যাচাৰ্য সংগীত নাটক একাডেমী বঁটাপ্ৰাপক তথা পদ্মশ্ৰী যতীন গোস্বামীয়ে নিজৰ ভাষণত কয় যে যি সময়ত একাংশ লোকে মহাপুৰুষ গুৰু দুজনাৰ অমৰ সৃষ্টি ভাওনাক বিকৃত কৰাৰ অহৰহ চেষ্টা অব্যাহত ৰাখিছে, ঠিক সেই সময়তে ভাওনা সংস্কৃতিক আৰু জীৱন্ত ৰাসক নৱপ্ৰজন্মৰ মাজত পৰিচয় কৰাই দিবৰ বাবে প্ৰজ্ঞা নলবাৰী সমিতিয়ে গ্ৰহণ কৰা এনেকুৱা প্ৰচেষ্টা আদৰণি বুলি মন্তব্য কৰে। অনুষ্ঠানত প্ৰাইডিছ এণ্টাৰটেইনমেণ্টৰ সঞ্চালিকা ৰিণিকি ভূঞা শৰ্মা, ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ ক্ষেত্ৰ পৰিচালক বশিষ্ঠ বুজৰ বৰুৱা, ডাক্টৰ উমেশ চক্ৰৱৰ্তী, সাংসদ পল্লৱ লোচন দাস, জিলা আয়ুক্ত বৰ্ণালী ডেকা, শিল্পী মনমত বৰুৱা, জীৱন্ত ৰাস আৰু ভাওনা পৰিচালনা সমিতিৰ সভাপতি দীপক শৰ্মা, সম্পাদক মুনীন্দ্ৰ বুজৰ বৰুৱা, শংকৰদেৱ কলাক্ষেত্ৰৰ সচিব সুদৰ্শন ঠাকুৰ, প্ৰজ্ঞা নলবাৰীৰ সমিতিৰ সম্পাদক পংকজ ডেকা আদি উপস্থিত থাকে। আমি এটা নতুন পদক্ষেপ ল'বলৈ বিচাৰিছোঁ, জীৱন্ত ৰাস আৰু ভাওনাৰ কৰ্মশালা। ভাওনাৰ কৰ্মশালা আৰু জীৱন্ত ৰাসৰ কাৰণে কলাক্ষেত্ৰৰ সুদৰ্শন ঠাকুৰৰ নেতৃত্বত আৰু নাট্যাচাৰ্য পদ্মশ্ৰী শ্ৰীযুত যতীন গোস্বামীদেৱৰ তত্ত্বাৱধানত আমি নলবাৰীৰ শিশু শিল্পীসকলৰ লগত লগ হৈ এখন কৰ্মশালাৰ আয়োজন কৰিছোঁ আৰু সেই কৰ্মশালাত শিশু শিল্পীসকলক প্ৰশিক্ষণ দিয়া হ'ব আৰু এই প্ৰশিক্ষাৰ্থীসকলৰ পৰাই আমি শিশু শিল্পীসকলৰ মাজৰ পৰাই ৰাসৰ বাবে উপযুক্ত শিল্পী বাছি লৈ পেলাই ভাওনা আৰু জীৱন্ত ৰাস মঞ্চস্থ কৰাৰ প্ৰয়াস কৰিছোঁ। ৰাসত 3দিনীয়াকৈ ভাওনা মঞ্চস্থ কৰিম, ৰাস জীৱন্ত ৰাস আৰু ভাওনা, সেয়েহে আমি ইয়াতে শিল্পীসকলক বাছিও আছোঁ। আপোনালোকৰ যদি কোনোবা আছে তেনেকুৱা অতি সন্ততি 8ৰ পৰা 14 বছৰ আৰু 14ৰ পৰা 25 বছৰীয়া ল'ৰাই হওক ছোৱালীয়ে হওক আনক, আৰু শ্ৰীকৃষ্ণ আমাৰ কেইবাজনো লাগিব, দেখাত সুন্দৰ হ'লে ভাল হয় আৰু অকণমান নৃত্য বা অভিনয়ত দক্ষতা থাকিলে বেছি ভাল হয়। সেয়ে আমি আহ্বান জনাইছোঁ প্ৰজ্ঞা নলবাৰী জিলা সমিতিৰ পৰা আপোনালোকে আমাৰ এই যিটো প্ৰচেষ্টাত এই যাত্ৰাত অৱধাৰিত যাত্ৰাত আপোনালোকে আমাৰ সংগী হওক। শংকৰ কলিতাৰ ৰিপৰ্ট, DH365।